নমস্কাৰ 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 সকলোকে অন্য এটি ভিডিওলৈ আপোনালোকক স্বাগতম জনাইছো। এলা দেখাই দিছো আজি কি কৰি আছো, মই দেখাই দিছো, দেখাই দিয়া। এওঁ আহিছে আজি, এওঁ ভিডিঅ' কৰিছে দেই। এয়া মই মাংস বনাই আছো, মাংস মাংস টেষ্টি টেষ্টি মাংস। এটা নহয় দুটা দুটা কেৰাহীত সমানে বনাই আছো। তাৰমানে কি হ'ল, মাংসটো এওঁ বেছিকৈ লৈ আহিলে। তাৰমানে আজি এওঁ আহিলে, এওঁ আহিলে মানে কি, আমি শাওণৰ মাহটো নোখোৱাকৈ আছিলোঁ নহয়, নোখোৱা মানে মই প্ৰত্যেক বছৰে নাখাওঁ। আজি প্ৰায় হেৰিমান হ'ল, 10 বছৰলৈ বেছি হ'ল বাৰু মই শাওণৰ মাহটো হেৰি কৰা। শাওণৰ মাহটো সম্পূৰ্ণ নিৰামিষ কৰি নিৰামিষ খাওঁ, তেওঁ নিৰামিষ খায়, আমি দুইজনে খাওঁ। সেই নিৰামিষ খাই পেলাই আজি মানে খাব পৰা হ'লোঁ আৰু, মানে শাওণৰ মাহ গ'ল যে খাব পৰা হ'ল কাৰণে তেওঁ অলপ কিবা বজাৰ কৰি আনিলে, মইছো পোলা অলপ খাম আৰু মাংস অলপ লৈ আহিলোঁ। ক'লোঁ মাংস অলপ বেছিকৈ লৈ আহিলে মোৰ কেৰাহীটো মানে অলপ কুকাৰণে নাতে, দুটা কেৰাহীত পাতিব লগা হৈছে। তেতিয়া পোলাও মানে চাউলটো দুটা কুকাৰত পাতিব লগা হৈছে, কেনেকুৱা হৈছে নাজানো আৰু। দুটা দুটা কেৰাহীত হেৰি কৰি আছোঁ, দুটা দুটা কুকাৰ দুটা কেৰাহীত তেনেকৈ বনাই আছোঁ। মাংসটো অলপ গ্ৰেভিকৈ বনাম, বেছি হেৰি নকৰোঁ, বেছি হেৰিকৈ নবনাওঁ। গৰমো বহুত, তথাপিতো ইমান দিন খোৱা নাই কাৰণে আজি ভাবিছোঁ খাওঁ এওঁৰ লগত লগে ভাগে, তেনেকৈ বুলি ভাবিয়ে বনাই আছোঁ। বহুত বেছি গৰম, যোৱাকালিৰ পৰা অসহ্য গৰম, গৰমটো মানে ইমান বেছি বাঢ়িছে চব জেগাতেনে, অকল ইয়াতে নাজানো বাৰু দেই। বহুত বেছি গৰম, মানে দুৰ্বল হৈ গৈছে মানুহবোৰ গৰমতে, অৱস্থা একেবাৰে বেয়া হৈ গৈছেগৈ। বাহিৰলৈ যোৱা নেকি? বাহিৰতে থাকা অলপ, বাহিৰতে অলপ বতাহ আছে, বাহিৰতে ক'ৰবাত বহাচোন। তাকে বনাই আছোঁ এয়া, মাংসটো ভাজি আছোঁ। গ'লে দেই, দুগৰাকীয়ে মানে ৰ'ব পৰা নাই, বহুত দিন খোৱা নাই যে। ওৱা চাওক, টেষ্ট কৰিবলৈ ক'ব নোৱাৰা হৈ গৈছে। ৰ'বা, মোৰো ভাগত আছে, ভিনদেউ ভাগত আছে, তাত দুজনী নহয়, খোৱাই দিব লাগিব নেকি? এই অকণমান দিয়া, তাইক ইচি কুটি দিয়া, সৰু ছোৱালীয়ে সৰুকৈ খায়। অঁ, বহুত দিন খাব পৰা নাই যে, ক'ব নোৱাৰা হৈ গৈছে। অঁ, তুমিও খোৱা নাছিলা দেখোন, নে কিমান দিন থাকিলা? অঁ, সোমবাৰে সোমবাৰে নাখায়। অঁ, টেষ্টি হৈছে নাকৈ দিয়া। আহা, এই আছে তোমাৰ, আহা, টেষ্ট কৰি থকা হৈছে, যোৱা। কিহৰ ইমান কাম আছে তোমাৰ? টেষ্টি নে? পাৰিছোঁ, বহুত দিন বনোৱা নাই, আজি নতুন বহুত দিনৰ মূৰত বনাইছোঁ, ভাল আছে। অঁ, মই যি বনালেও আকৌ ভাল পায়, খাই মায়ে বনালে ভাল পায় আৰু মই বনালে ভাল পায়। অঁ, সন্তানে মাকে বনোৱা খাই ভাল পায় ন, চবেই ভাল পায়, আমিও মাহঁতৰ খাবলৈ মন কৰি থাকোঁ। মায়ে যি বনাই দিলেও ভাল লাগে, এনেই হেতাখন চুই দিলেও ভাল লাগে ন, সেইটো এটা বেলেগ কিবা এটা মাকৰ হেৰি থাকে, আচলতে পজিটিভ কিবা এটা থাকে, গম পাইছা? আৰু কষ্ট কৰি বনায়ো যে, এই ল'ৰাটোৱে খাব বা ছোৱালীজনীয়ে খাব বুলি। আৰু ল'বা নেকি? অঁ, নলয়, মোৰো আছে ভাগত, ময়ো খাওঁ, টেষ্ট কৰি লওঁ। মোৰ কোন পিছ খালোঁ দেই, এদিন চেলেঞ্জ কৰিম। ভাল মাংস ভাত কোনে কোনে খাব পাৰে? পেণ্ডেলৰ সময়ত ক'ব লাগিব, অপেনিং শ্বট নোৱাৰিম, পিছত কেতিয়াবাতো কাৰণে মানে মেলিব, তিনিদিনমান থকাকৈ আহিবা, এদিন মাছৰ এনেকৈ, এদিন তাত চেলেঞ্জ বনাম, চিকেন চিকেন যি পাওঁ ন, কোনে কিমান খাব পাৰে দেই, প্ৰাইজ দিয়া হ'ব, প্ৰাইজ মানি, অঁ, 5 টকা 5 টকা বনাব জানিছোঁ দেই। আমাৰ ভাত হৈ গ'ল দেই, এয়া ভাত আমাৰ আজি ৰেডি, চিম্পুল পোলাও ভাত। তাৰমানে মই এই ভিডিঅ' এটা এডিটিং কৰি আছিলোঁ, আমাৰ সৰু ৰখিব পৰা নাই, ভাত বাঢ়ি বোলে কেলেই মতা নাই বোলে, ইমান দিলে ৰখাই থৈছা বুলি কৈছে, মই ওচৰত ৰ'বচোন ভিডিঅ' ল'ম। হোৱা, তেজপাত দিছে নে চাগে, হৈছে হৈছে, লোৱা লোৱা,
सिंपल पुलाव मांखा भात एक महीने के बाद हमें खाने के लिए तुम्हारे लिए ले लो दांत बोल बोले পাৰি গলা না তোমালোক কিছ না পোলাও দালি দি পোলাও খাই দে উপায় নহলে হেৰি দি পাই পোলাও খা পেলাও বলে কেছ সয়াবিন সয়াবিন আছে মাংখকে এও যাবলে উলাইছে এতিয়া যাওকে মানে আমি উরেস লব লাগে যে রাতিয়া করি হাসল আছে এও যাবগে এতিয়া আকো কিটা লব পাও পাম আর কিটা পেলো বাই বাই জান দে মুলা না যাও।